দ্রুত সংবাদৰ সৈতে ষ্টুডিঅত মপাপৰি ড্ৰাগছৰ কৰাল গ্ৰাহত পৰিছে অসমৰ একাংশ যুৱ প্ৰজন্ম ড্ৰাগছৰ বিৰুদ্ধে ৰাজ্য চৰকাৰ কঠোৰ হোৱাৰ সময়তে ড্ৰাগছে সানি ধৰিছে সমগ্ৰ অসম আৰক্ষী বিভিন্ন সময়ত কোটি কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে যদিও এতিয়াও ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে ড্ৰাগছৰ বেহা সুবুৰীয়া ৰাজ্য মণিপুৰ নাগালেণ্ড মিজোৰামৰ পৰা দৈনিক অসমলৈ সৰবৰাহ হৈ আছে নিষিদ্ধ ড্ৰাগছ সুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰৰ পৰা চলি আছে ড্ৰাগছৰ অবাধ বেহা অসম আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযানৰ পিছতে আৰক্ষীৰ চকু ধূলি দি চলি আছে ৰমৰমীয়া বেহা ৰাজ্যত ভয়াবহ হাৰত বৃদ্ধি পাইছে এইচ আই ভি পজিটিভ ৰোগীৰ সংখ্যা আৰক্ষীৰ ধাৰাবাহিক অভিযানৰ পাছতো ড্ৰাগছ সৰবৰাহকাৰীক নাকি লগোৱাত ব্যৰ্থ আৰক্ষী বাহিনী শেহতীয়াকৈ ৰাজ্যত ধৰা পৰা 1317গৰাকী এইচ আই ভি পজিটিভ ৰোগীৰ ভিতৰত 669জনে চিৰিঞ্জেৰে ড্ৰাগছ লোৱা লোক ৰাজ্যত চিৰিঞ্জেৰে ড্ৰাগছ লোৱা লোকৰ সংখ্যা বৃদ্ধি পাইছে এইচ আই ভি পজিটিভৰ তালিকাত সমগ্ৰ দেশত চিৰিঞ্জেৰে ড্ৰাগছ লোৱাৰ ফলত এইচ আই ভি পজিটিভ হোৱা 9.3% লোকৰ ভিতৰত গড়ে 2.21% লোকে কেৱল অসমত যিটো অতি উদ্বেগজনক বিষয় হিচাপে পৰিগণিত হৈছে এবাৰ সুৰাপায়ীসকললৈ ৰাজ্য চৰকাৰে কঢ়িয়াই আনিছে সু খবৰ ৰাজ্যৰ আবকাৰী বিভাগে হ্ৰাস কৰিলে সুৰাৰ দাম 1 ছেপ্টেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ আবকাৰী বিভাগে জাৰি কৰিছে সুৰাৰ নতুন নিৰিখ সেই অনুসৰি বিয়েৰ ৰাম হুইস্কি জিনৰ যথেষ্ট হ্ৰাস পাব দাম বিগত 16 মাহত 3 বাৰ পৰ্যন্ত ৰাজ্যত বৃদ্ধি কৰা হৈছিলে সুৰাৰ দাম সুৰাৰ দাম বৃদ্ধি কৰি অধিক ৰাজহ সংগ্ৰহ কৰাৰ লক্ষ্য লৈছিল চৰকাৰে কিন্তু সুৰাৰ দাম বৃদ্ধি কৰাৰ ফলত ৰাজ্যত হ্ৰাস পাইছে সুৰাৰ বিক্ৰী পূৰ্বৰ তুলনাত 25% পৰ্যন্ত হ্ৰাস পাইছিল সুৰাৰ বিক্ৰী কেবিনেটতো সুৰাৰ মূল্য হ্ৰাস কৰাৰ প্ৰসংগ আলোচনা কৰা হৈছিল আনকি সুৰাৰ দোকানীলৈ সুৰা বিক্ৰী কৰিবলৈ নিৰ্দিষ্ট টাৰ্গেটো দিছিল আবকাৰী বিভাগে কিন্তু ইয়াৰ পিছতো কোনো ফল নধৰাত অৱশেষত সুৰাৰ অধিক বিক্ৰীৰ আশাত দাম কমালে ৰাজ্য চৰকাৰে কলকাতা চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ তদন্ত জোৰদাৰ গতিত চলাইছে চি বি আই তদন্তকাৰী দলে ঘাটক সঞ্জয় ৰয়ক বাৰম্বাৰ জেৰা চি বি আই আনফালে চিকিৎসকগৰাকীক হত্যা কৰা বুলি সঞ্জয়ে দিয়া স্বীকাৰোক্তিত প্ৰতিয়ন যোৱা নাই ভুক্তভোগীৰ পৰিয়ালৰ লগতে বহু লোক চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনা সঞ্জয় ৰয়ৰ লগতে আন কেইবাজনো লোক জড়িত থকাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ সঞ্জয় ৰয়ে এই কাণ্ড অকলে কৰিব নোৱাৰে বুলি 100% নিশ্চিত ভুক্তভোগীৰ মৃতদেহ প্ৰত্যক্ষ কৰা প্ৰতিজন লোকৰ কলকাতা চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ ঘটনাত জেৰাৰ সন্মুখীন হৈছে আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ৰ প্ৰাক্তন অধ্যক্ষ ডাক্টৰ সন্দীপ ঘোষ প্ৰাক্তন অধ্যক্ষগৰাকীয়ে গ্ৰেপ্তাৰৰ পৰা সুৰক্ষা পাবৰ বাবে কলিকতা উচ্চতম ন্যায়ালয়ত আবেদন জনাইছিল কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে দেশজুৰি অব্যাহত আছে প্ৰতিবাদ দিল্লীৰ এইমছতো চিকিৎসকসকলে অব্যাহত ৰাখিছে প্ৰতিবাদ ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বলি হোৱা চিকিৎসকগৰাকীৰ মৃত্যুৰ ন্যায় বিচাৰি সোমবাৰে 7ম দিনলৈ চিকিৎসকসকলে অব্যাহত ৰাখিছে প্ৰতিবাদ 11 আগষ্টত কাহিলীপাৰাৰ পৰা সন্ধানহীন হোৱা ছাত্ৰৰ সন্ধান ওলাল কাহিলীপাৰাস্থিত বাউৰীদেৱী চেৰাউগী শ্ৰৱণ বাধাগ্ৰস্ত চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা নিখোজ হৈছিল আকাশজ্যোতি গগৈ নামৰ ছাত্ৰজন উৰিষ্যাৰ পৰা উদ্ধাৰ কৰা হৈছে ছাত্ৰজনক শনিবাৰে উৰিষ্যা ৰেলৱে আৰক্ষীৰ সহযোগত ভগদত্তপুৰ আৰক্ষীয়ে আকাশজ্যোতি গগৈক উৰিষ্যা ৰেল ষ্টেচনৰ পৰা উদ্ধাৰ কৰে সোমবাৰে পুৱা আকাশজ্যোতিক লগত লৈ ভগদত্তপুৰ আৰক্ষীয়ে অভিযানকাৰী দলৰ গুৱাহাটীত উপস্থিত হয় ডিব্ৰুগড়ৰ মিলন নগৰত সংঘটিত হৈছে এক জঘন্য ঘটনা নিশা কৰ্মস্থলীৰ পৰা ঘৰলৈ গৈ থকা এগৰাকী মহিলাক দুই যুৱকে আগুচি গোপন স্থানত স্পৰ্শ কৰাৰ লগতে নিশাৰ অন্ধকাৰৰ ফালে টানিলে অপকৰ্মৰো চেষ্টা চলাইছিল এই ঘটনাত মহিলাগৰাকীয়ে কথমপি নিজকে ৰক্ষা কৰিবলৈ সক্ষম হৈছে ভুক্তভোগী মহিলাগৰাকীয়ে মিলন নগৰ আৰক্ষী চকীত এক গোচৰ ৰুজু কৰে আৰু এই গোচৰ ভিত্তিতে দুই অভিযুক্তক আৰক্ষীয়ে দেওবাৰে নিশা আটক কৰে পাছত এই ঘটনাৰ সবিশেষ গ্ৰহণ কৰিবলৈ যোৱা সাংবাদিকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে স্বাধীনতা দিৱসৰ দিনা আলফাই নলবাৰীত বোমা সংস্থাপন কৰা সন্দৰ্ভত দুজন লোকক সোধা পোছা কৰিছে নলবাৰী আৰক্ষীয়ে নলবাৰী জিলাৰ ৰাইজৰ দলৰ সভাপতি জ্ঞানেন চক্ৰৱৰ্তী ৰাইজৰ দলৰ নলবাৰী জিলা সাধাৰণ সম্পাদক কমল শৰ্মাক দেওবাৰে নিশা সোধা পোছা কৰাৰ অন্তত যাবলৈ দিয়া হয় শিৱসাগৰ বোমা সংস্থাপনৰ অভিযোগত গ্ৰেপ্তাৰ কৰা 3 যুৱকক অৱশেষত কাৰাগাৰলৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে স্বাধীনতা দিৱসৰ দিনা শিৱসাগৰত উদ্ধাৰ হৈছিল আই ডি দেওবাৰে এই সম্পৰ্কত শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল 4জন যুৱকক শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা 3জনক কাৰাগাৰলৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে অভিযুক্ত যুৱককেইজন হৈছে মিণ্টু চেতিয়া সমীৰ আহমেদ আৰু ৰাজীৱ কলিতা বৰ্তমানেও বিদ্যুৎ বৰুৱা নামৰ যুৱকজনক আৰক্ষীৰ জিম্মাত ৰখা হৈছে দক্ষিণ কামৰূপৰ কুন্তলীত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ এজনক আটক কৰা হৈছে নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে কুন্তলী আৰক্ষীয়ে চলোৱা অভিযানত ড্ৰাগছ ব্যৱসায়ীজনক আটক কৰা হৈছে আৰক্ষীয়ে আটক কৰা ড্ৰাগছ ব্যৱসায়ীজন জোৰ শিমৰুৰ ছাইদুৰ ৰহমান ড্ৰাগছ আসক্ত মৰিয়নী ছাত্ৰীগৰাকীক সহায় কৰিবলৈ ইচ্ছুক সমাজকৰ্মী তুষাৰ পালৰ তুষাৰ পালে নিজৰ জেপৰ ধন খৰচ কৰি 2016 চনৰ পৰা মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে সজাগতাৰ সৃষ্টি কৰি অহাৰ লগতে চেষ্টা কৰি আহিছে যাতে ড্ৰাগছ মুক্ত অসম গঢ়িব পাৰে ড্ৰাগছ আসক্ত যুৱকক ড্ৰাগছ আসক্তিৰ পৰা পৰিত্ৰাণ দিবলৈও তেওঁ সদায় চেষ্টা কৰি আহিছে
আজাৰ আৰক্ষীৰ সফলতা অৱশেষত গুৱাহাটীৰ পৰা উদ্ধাৰ এগৰাকী যুৱতী পৰমালী নামৰ যুৱকজনে যুৱতীগৰাকীক প্ৰেমৰ জালেৰে অপহৰণ কৰাত আজাৰা থানাত এজাহাৰ দাখিল কৰিছিল পৰিয়ালে ইয়াৰ পিছতে আজাৰা আৰক্ষী অভিযান চলাই গুৱাহাটীৰ পৰা যুৱতীগৰাকীক উদ্ধাৰ কৰিছে এপিডিচিএলৰ মিটাৰক লৈ বিতৰ্ক অব্যাহত থকাৰ মাজতে এবাৰ আন এক বিতৰ্কই জোকাৰিছে ৰাজ্যবাসীক পূৰ্বে সংস্থাপন কৰা নতুন স্মাৰ্ট বৈদ্যুতিক মিটাৰৰ বিসংগতি অত্যাধিক বিল অহা এই বিষয়বোৰৰ মাজতে পুনৰ 1,00,000 নতুন মিটাৰ সংস্থাপন কৰিব এপিডিচিএলে ঠিকাভিত্তিক কৰ্মচাৰীৰ বাবে এপিডিচিএলত অচলাৱস্থা বিতৰ্কিত আদানী এনাৰ্জিৰ সৈতে এই সম্পৰ্কত এক চুক্তি স্বাক্ষৰ হৈছিল এপিডিচিএলৰ কিন্তু শেহতীয়াকৈ এই চুক্তিখনে আউল লগাইছে এপিডিচিএলৰ পৰিকল্পনাত ইতিপূৰ্বে এপিডিচিএলে গ্ৰাহকৰ ঘৰত সংস্থাপন কৰা স্মাৰ্ট মিটাৰসমূহৰ বিল বৃদ্ধি কাৰিকৰী কুটিয়ে গ্ৰাহকসকলৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল এবাৰ বিটিআৰ দখলৰ পূৰ্ণ প্ৰস্তুতি চলাইছে বিজেপিয়ে প্ৰমোদ বড়োক একাষৰীয়া কৰাৰ যেন পৰিকল্পনা চলিছে বিটিআৰত বিটিআৰ প্ৰধানৰ আসনত বহিব নেকি বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী তাৰে ইংগিত দিলে ওদালগুৰি জিলাৰ বিজেপিৰ এগৰাকী শীৰ্ষ নেতাই বিজেপি যোগদান কৰিছে বি পি এফ আৰু ইউ পি পি এলৰ সাধাৰণ কৰ্মী বিশ্বজিৎ দৈমাৰীক আগত ৰাখি অকলে বিজেপি নিৰ্বাচনত অৱতীৰ্ণ হ'ব সেই কথা প্ৰকাশ কৰিছে ওদালগুৰি বিজেপি নেতা তথা পানেৰী বিধানসভা সমষ্টিৰ বিধায়ক জ্যোৎস্ৰং বড়োৱে মানৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুক্ত হ'ল যদিও খাদ্য সংকটত ভুগিছে এতিয়া ৰাষ্ট্ৰীয় উদ্যানখনৰ বন্য জীৱ জন্তু যাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা খাদ্যৰ সন্ধানত পুনৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি দাঁতি কাষৰীয়া অঞ্চলৰ মাজেৰে কাৰ্বি পাহাৰৰ দিশে গতি কৰিছে জাক জাক বন্য হস্তীয়ে কাজিৰঙাৰ কাষৰীয়া অঞ্চলৰ মাজেৰে খাদ্যৰ সন্ধানত যোৱা বন্য জীৱ জন্তুৰ পৰা ৰাইজ যাতে বিপদত নপৰে তাৰ প্ৰতি সষ্টম হৈ পৰিছে বন বিভাগ বন্য জন্তু গাঁৱৰ মাজত প্ৰৱেশ কৰিলে বন বিভাগক অৱগত কৰিবলৈ ৰাইজক আহ্বান জনাইছে বন বিভাগে জাগুনৰ ৰামপুৰ ছয় মাইলত দুৰ্ঘটনা কেন্দ্ৰ কৰি উত্তাল প্ৰতিবাদ দেওবাৰে নিশা টায়াৰ জ্বলাই ৰাষ্ট্ৰীয় ঘাইপথত ৰাইজে উত্তাল প্ৰতিবাদ সৃষ্টি কৰে এখন বলেৰ' পিকআপে মহতিয়াই লৈ যায় স্কুটিসহ এখন দোকানত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দোকানত বহি থকা টপ বাহাদুৰ ছেত্ৰী নামৰ এজন মহানগৰীত ৰাইজে নিৰ্মাণ কৰিলে বিধ্বস্ত পথ বশিষ্ঠৰ জ্যোতিকুচিত ৰামনগৰবাসী কাঠিৰ ধন খৰচ কৰি পথ পকীকৰণ কৰে বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা পাৰিষদ তথা উপ মেয়ৰ স্মিতা ৰয়ে আবেদন নিবেদন কৰিও কোনো সুফল নোপোৱাত ৰাইজে নিজৰ ধনেৰে পথ মেৰামতি কৰে গহপুৰৰ পানী যোগান আঁচনিৰ নামত ঠিকাদাৰৰ লুণ্ঠনৰাজ জল জীৱন আঁচনিৰ টি ৱাই ট্ৰেডাৰ্ছ নামৰ ঠিকা প্ৰতিষ্ঠানে চৰম হেমাহি কৰাৰ অভিযোগ গহপুৰৰ 1 নং নাহৰণিত প্ৰায় 94 লাখ টকা ব্যয়েৰে নিৰ্মিত আঁচনিৰ কাম আধৰুৱা কৰি অন্তৰ্ধান হ'ল ঠিকাদাৰ গোষ্ঠী চলিত মাহতে পানী যোগান আঁচনিখনৰ কাম সম্পূৰ্ণ হ'ব লাগিছিল কিন্তু আঁচনিখন হাবি জংঘলেৰে আবৃত হৈ পৰাত কদৰ্যম হৈ পৰিছে আঁচনিখন যাৰ বাবে এতিয়া স্থানীয় ৰাইজে বিশুদ্ধ খোৱা পানী সেৱনৰ পৰা বঞ্চিত হৈ আছে মিছামাৰীত এটা মুছলমান পৰিয়ালে দেখুৱালে সম্প্ৰীতিৰ নিদৰ্শন ৰাজহুৱা শ্মশান আৰু শিৱ মন্দিৰৰ বাবে মুছলমান পৰিয়ালটোৱে দান কৰিলে নিজৰ ম্যাদী পট্টাভূমি মিছামাৰীৰ নেপালী বস্তী আৰু ভেৰভেৰী গাঁৱৰ ৰাজহুৱা স্বাৰ্থত গোলাম ৱাছিৰ আনচাৰী আৰু আমিৰুদ্দিন আনচাৰীয়ে দান কৰিলে ভূমি গহপুৰ জ্যোতি আগৰৱালা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয় শিক্ষক কৰ্মচাৰী সন্থাৰ সাধাৰণ সভা সদৌ অসম অপ্ৰাদেশীকৃত বিশ্বনাথ জিলাৰ উদ্যোগত অনুষ্ঠিত সভাত অপ্ৰাদেশীকৃত শিক্ষকসকলৰ সমস্যা ৰাজ্যিক চৰকাৰে গুৰুত্ব নিদিয়াৰ বিষয়টো উপস্থাপন কৰা হয় শ্ৰীৰামপুৰৰ পৰা ধুবুৰী ফুলবাৰী ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা ৰাষ্ট্ৰীয় ঘাইপথৰ শ্ৰীৰামপুৰৰ পৰা কুমাৰগঞ্জ পাগলাহাটলৈ যোৱা পথত এতিয়া অসংখ্য সৰু বৰ গাঁতসমূহত দিয়া হোৱা নাই কোনো সংকেত ফলক কোনো নিৰ্দেশক নাই বেৰিকেটৰ কোনো ব্যৱস্থা নাই যিকোনো সময়ত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ব পাৰে লামডিং ৰেল ষ্টেচনৰ এটা কক্ষত হঠাৎ জুই লাগে দেওবাৰে নিশা ৰেল ষ্টেচনৰ কক্ষটোত অগ্নিকাণ্ড সংঘটিত হোৱাত কিছু সময়ৰ বাবে আতংকৰ সৃষ্টি হয় পাছত ৰেল ষ্টেচনৰ কৰ্মচাৰীৰ তৎপৰতাত জুই নিৰ্বাপন কৰা হয় গোৱালপাৰা জিলাৰ কৃষ্ণাত ভয়ংকৰ অগ্নিকাণ্ড কৃষ্ণাৰ চুকাপাৰাৰ মহিদুল ইছলাম নামৰ লোকজনৰ ঘৰত সংঘটিত হয় অগ্নিকাণ্ড বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে গহপুৰৰ ছয়দুৱাৰ মহাবিদ্যালয়ত কৃষ্ণকান্ত সন্দিকৈ বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা অনুষ্ঠিত হয় সজাগতা অভিযান কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক বিশ্ববিদ্যালয়ে ৰাজ্যখনত মুঠ নামভৰ্তি অনুপাত বৃদ্ধি কৰাৰ প্ৰচেষ্টাৰে অনুষ্ঠিত হয় এই সজাগতা অভিযান বাংগালুৰুত উলহ মালহেৰে পালন কৰা হয় ভাদমহীয়া নাম বাংগালুৰুৰ নামঘৰত সম্পূৰ্ণ নিয়ম নীতিৰে পালন কৰা নাম প্ৰসংগত 200+ ভক্তপ্ৰাণ ৰাইজৰ সমাগম হয় শ্ৰীমন্ত শংকৰদেৱ সাংস্কৃতিক সমাজে অহা 25 আৰু 26 আগষ্টত বাংগালুৰুৰ নামঘৰত উদযাপন কৰিব শ্ৰীকৃষ্ণৰ জন্মাষ্টমী মৰাণৰ তিলৈ নগৰত ফুটবল খেল প্ৰতিযোগিতা টাই আহোম যুৱ পৰিষদ মৰাণ আঞ্চলিক সমিতিৰ উদ্যোগত অনুষ্ঠিত হয় ৰুদ্ৰ সিংহ কাপ ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত খেলখন দেওবাৰে নিশা অনুষ্ঠিত হয় খেলখনত সাপেখাতি এফ চি দলে খুমটাই এফ চি দলকে 1-0 পৰাস্ত কৰি বিজয়ী খিতাপ অৰ্জন কৰে কলকাতাৰ জঘন্য চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ তদন্ত লেহেমীয়া গতিত চলাৰ অভিযোগ উত্থাপন কৰিছে নিৰ্ভয়া মাতৃয়ে চিকিৎসকগৰাকীক ধৰ্ষণ আৰু হত্যাকাণ্ড সংঘটিত কৰাৰ আঁৰত কিমানজন লোক জড়িত হৈ আছে এই পৰ্যন্ত আৰক্ষী আৰু চি বি আইৰ দলে কিয় উলিয়াব পৰা নাই তাকে প্ৰশ্ন কৰিছে নিৰ্ভয়া মাতৃয়ে
কলকাতার জঘন্য বর্বর ধর্ষণকাণ্ড দেশ কঁপিছে। ভারতীয় চিকিৎসক সন্থার আহ্বানত শনিবারে প্রতিবাদলে উলাই আহিল চিকিৎসক সমাজ। চিকিৎসকর প্রতিবাদত স্তব্ধ প্রায় হয়ে পড়ল দেশের চিকিৎসা খণ্ড। নিশা কলকাতার রাজপথতো উত্তাল প্রতিবাদ। গুৱাহাটীত বিজেপি নেতা রহস্যজনক মৃত্যু। রেললাইনের সমীপত উদ্ধার অশোক বর্মনের মৃতদেহ। বিজেপির গীতামন্দির মন্ডল যুব মোর্চার কার্যালয় সম্পাদক আছিল অশোক। মৃত যুবকজনের ঘর নুনমাটির 2 নং বাপুজিনগর। কোনো জীবিত অশোকক হত্যা করে রেল লাইনত পেলাই থ যাওয়ার সন্দেহ প্রকাশ করা হয়েছে। মৃতদেহ স্পষ্ট আছে আঘাতের চিন। রেল লাইনের কাহতে উদ্ধার যুবকজনের বাইক। সেক্টর 3 রেল লাইনের সমীপত মৃতদেহ উদ্ধারক লো চাঞ্চল্য। অরুণাচলের নামসাইত থানার পলাল 4টাকে কয়েদী। ভেন্টিলেটরের গ্রিল ভাঙি পলায়ন করে 4টা কয়েদী। পলাতক 4 কয়েদীর ভিতর আছে এজন NSCNU সদস্য। পলায়নের সময় এজন সুরক্ষাকর্মীকে প্রহার করে কয়েদী 4টায়। কয়েদী প্রহারত আহত সুরক্ষাকর্মীজনক নামসাই হাসপাতালত ভর্তি করা হয়। পলাতক কয়েদী কেটাক্রমে মহেশ্বর দিহিঙিয়া, গোপাল মুন্ডা, অর্জুন কান্দা আর রবিন সুরেন। 4 অপরাধীক বিচারি অরুণাচলের বিভিন্ন প্রান্তত আরক্ষী অভিযান অব্যাহত রাখিছে। মরিয়নির অলিয়ে গলিয়ে চলিছে ড্রাগসৰ অবাধ বেহা। মরিয়নীত এতিয়া ড্রাগস পেডলারৰ টার্গেট বিদ্যালয়ের ছাত্রছাত্রী। মরিয়নী নগৰৰ 9ম-10ম শ্রেণীর ছাত্রছাত্রী এতিয়া ড্রাগসৰ কবলত। এই কথা জানিবলৈ দিছে স্বয়ং ড্রাগস আসক্ত এগৰাকী 9ম শ্রেণীর ছাত্রীয়ে। প্রায় বছর ধরে ড্রাগস সেবন করে থাকা 9ম শ্রেণীর ছাত্রীগুলো এটা ড্রাগসৰ কবলের আঁতরি আহিব খুঁজেছে, কিন্তু আঁতরি আহিব নিদিয়ে ড্রাগস ব্যবসায়ীসকলে। নিউজ18-র ক্যামেরার আগত ড্রাগস ব্যবসায়ীসকলক আটক করে বিহিত ব্যবস্থা গ্রহণ করবলে মুখ্যমন্ত্রীগুলোক আহ্বান জানাইছে ছাত্রীর পরিয়ালে। রাজ্যত পুনের খিলঞ্জিয়ার উপর আক্রমণের ঘটনা। বরপেটার ডঙরকুচি থলুয়া লোকের উপর চলিল বর্বর আক্রমণ। প্রাক্তন CRPF জওয়ান শাহজাহানের নেতৃত্ব করা দলবদ্ধ আক্রমণত আহত হয়েছে কেবাজন লোক। হাতে হাতে ডাল আঠি রদ বাহিরে করা আক্রমণত আহত হয়েছে বহু কেজন যুবক। প্রাক্তন CRPF জওয়ান শাহজাহান আলীর নেতৃত্ব রাজু আলী, রাহুল আমিন, জুলফিকার আহমেদ, শামসুল হক, জামাল হুসেনের আন কেবাজন লোক সংঘটিত করলে দলবদ্ধ আক্রমণ। শক্তি বিভাগের তাঁর সংযোগের ঘটনাক কেবাগী যুবকর মহিলার উপর চলিল এই বর্বর আক্রমণ। খিলঞ্জিয়ার উপর আক্রমণ করার দরংকুচিত হিন্দু মানুষ থাকবলে দিয়া নহব বলে দিলে চরম সাম্প্রদায়িক ভাবুকি। ঘটনাস্থলীতে আরক্ষী বৃহৎ দল উপস্থিত হয়ে পরিস্থিতি নিয়ন্ত্রণ করে। যদিও বর্তমানেও চেপা উত্তেজনায় বিরাজ করেছে ডঙরকুচিত। ঘটনা সন্দর্ভত বরপেটা সদর থানাত ভুক্তভোগীয়ে দাখিল করে এজাহার। ইয়ার পূর্বেও বরপেটা জেলার বামুনবরী গাঁত খিলঞ্জিয়ার উপর চলিছিল দলবদ্ধ আক্রমণ। খবর অব্যাহত রাখিম সময় টি বিরতি। এইটো মাইথন ষ্টীল নহয়। ওচৰ চুবুৰীয়া সকলে লগাইছে। ষ্ট্ৰং মানে মাইথন ষ্টীল। অভয়াপুৰীত সহকারী আয়ুক্ত বিতুমণি চৌধুরী এগারী অধিবক্তার উপর চলালে মানসিক আর শারীরিক নির্যাতন। সহকারী আয়ুক্তগুলো নিজের ক্ষমতার অপব্যবহার করে মজিদুল আলম নামৰ অধিবক্তাগুলো মহকুমাধিপতির কার্যালয়ের কোঠাত আবদ্ধ করে রাখি কানত ধরে উঠা বহা করার অভিযোগ। ফার্মাসির অনুজ্ঞাপত্রের নিজের ভায়েক সহকারী আয়ুক্তর ওসরলে গৈছিল মাজিদুল আলম নামৰ অধিবক্তাগুলো। 3 ঘণ্টা ধরে সহ আয়ুক্তগুলো অধিবক্তাগুলো আবদ্ধ করে রখার পিছত উকিল সন্ধায় উদ্ধার করে অধিবক্তাগুলো। সহকারী আয়ুক্ত বিতুমণি চৌধুরীর বিরুদ্ধে এজাহার দাখিল ভুক্তভোগীর। যোরহাটের মেলেং 3 কুনিয়াত নৃশংস হত্যাকাণ্ড। স্বামী উদয় কর্মকারে মরিয়াই মরিয়া হত্যা করলে পত্নী দীপালী কর্মকারক। হত্যাকারী উদয় কর্মকারক আটক করেছে লাদৈগড় আরক্ষী। দুলিয়াজানের চাঞ্চল্যকর ঘটনা। শনিবারে নিশা বিলাসী বাহনের ভিতর একটা অচিনাক্ত মৃতদেহ উদ্ধার। দুলিয়াজানের টিপলিং অঞ্চলত অবস্থিত রাজহুয়া শ্মশানের সমীপর মূল গড় কাপ্তানি পথর দাঁতিত রখাই থাকা অবস্থাত বাহনখনের ভিতর উদ্ধার হয় অচিনাক্ত লোকর মৃতদেহ। পশ্চিমবঙ্গের নম্বর প্লেটর বিলাসী বাহনখন বিগত 5 দিন ধরে পথর উপর রহস্যজনক অবস্থাত রখাই থাকা আছে আর কে পর্যন্ত চিনাক্ত করা নাই। উদ্ধার করা মৃতদেহের পরিচয় আর্মি আরক্ষী বাহনখনের ভিতরের NCC টুপি আর পোশাকের কেতবোর সা সামগ্রী উদ্ধার করেছে। মণিপুরত পুনের গ্রেনেড বিস্ফোরণ। প্রাক্তন বিজেপি বিধায়ক নাহকপাম ইন্দ্রজিৎ সিংয়ের ঘরের সম্মুখত গ্রেনেড বিস্ফোরণ। অবশ্যই শনিবারে নিশা সংঘটিত এই বিস্ফোরণের ঘটনায় হতাহত হওয়া নাই কোনো লোক। প্রাক্তন বিজেপি বিধায়কের ঘরের সম্মুখত গ্রেনেড নিক্ষেপের ঘটনায় এতিয়ালৈকে কোনো সংগঠনে আক্রমণের দায়িত্ব স্বীকার নাই করা। বিস্ফোরণের কেইমাহমান পূর্বে নাহকপাম ইন্দ্রজিৎ সিংয়ক ভাবুকি প্রদান করেছিল কোনো অজ্ঞাত লোকে। মণিপুরত অস্ত্র ভান্ডার উদ্ধার আরক্ষী। গুলিসহ 3টা পিস্তল, 2টা হ্যান্ড গ্রেনেড উদ্ধার করে আরক্ষী। 4টা মর্টার, 30 টা গুলি উদ্ধার করে আরক্ষী। বিষ্ণুপুর জেলা চলেছিল আরক্ষীর অভিযান। ওয়াংগু, নাও, দখং, মেসাকপি পাহাড়ত উদ্ধার অস্ত্র ভান্ডার।
হায়দৰাবাদলৈ কৰ্মসংস্থানৰ বাবে গৈ 29 জুনৰ পৰা সন্ধানহীন হৈ আছে ৰাজীৱ বৰুৱা নামৰ লোকজন। নগাঁও জিলাৰ পুৰণি গুদামৰ নিকটৱৰ্তী কলংপাৰ হালোৱা গাঁৱৰ ৰাজীৱ বৰুৱা হঠাৎ সন্ধানহীন হৈ পৰাত পত্নী আৰু পুত্ৰৰ মাজত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। যমুনামুখ বৰঝাৰী মাজগাঁৱত এটা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হৈছে। ধৃত সৰবৰাহকাৰীটো আব্দুল হামিদ। ড্ৰাগছ সৰবৰাহকাৰীটোৰ পৰা 868 গ্ৰাম ড্ৰাগছ জব্দ কৰা হৈছে। শিৱসাগৰৰ খামুনত জঘন্য কাণ্ড। এটা লম্পটৰ কামুনৰ বলি হ'ল এজন সপ্তম শ্ৰেণীৰ ছাত্ৰ। শিৱসাগৰ খামুনৰ দেৱু ওৰফে দেৱানন্দ চাংমাই নামৰ লম্পটোৱে নাবালক ছাত্ৰজনক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হয়। বাক্সাৰ বৰমাত গাঞ্জাসহ চাৰিজনক আটক। নিশা বৰ্মা আৰক্ষীয়ে অভিযান চলাই কৈলাশ বৰ্মনৰ ঘৰত গাঞ্জা সেৱন কৰি থকা অৱস্থাত হীৰক জ্যোতি দেউৰী, পৰম বড়ো, মিঠিচা ৰামচিয়াৰীক আটক কৰিছে। অভিযানত 466 গ্ৰাম গাঞ্জাসহ চাৰিজনকে আটক কৰে আৰক্ষীয়ে। চামগুৰি কাৱৈমাৰীত গড়ৰ খৰ্গসহ এটা সৰবৰাহকাৰীক উদ্ধাৰ। কাৰ্বি আংলং ৰূপহীহাট চামগুৰি আৰক্ষীৰ যৌথ অভিযানত কাৱৈমাৰী কদমগুৰিত উদ্ধাৰ হৈছে গড়ৰ খৰ্গটো। গড়ৰ খৰ্গসহ গ্ৰেপ্তাৰ আবু হানিফা নামৰ সৰবৰাহকাৰীটো। লখিমপুৰৰ পৰা গড়ৰ খৰ্গটো সৰবৰাহ কৰাৰ সন্দেহ আৰক্ষীৰ। জব্দকৃত খৰ্গটোৰ ওজন হৈছে প্ৰায় 1 কেজি 200 গ্ৰাম। চোৰাং চিকাৰী চক্ৰটোৰে জড়িত আন তিনিটা সৰবৰাহকাৰীক নগাঁৱৰ বেঙেনাআটি আৰু বঙাইগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। প্ৰেমিকৰ চুৰিকাঘাতত গুৰুতৰভাৱে আহত এগৰাকী মহিলা। তেওঁক গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত ভৰ্তি কৰোৱা হৈছিলে। 11 আগষ্টত মহিলাগৰাকীক চুৰিৰে উপৰ্যুপৰি আক্ৰমণ কৰিছে। তেওঁৰ প্ৰেমিক আব্দুল ৰহিমে মহিলাগৰাকীৰ শৰীৰৰ 8টা স্থানত চুৰিৰে আক্ৰমণ কৰিছিল। আব্দুল ৰহিমে অতি সংকটজনক অৱস্থাত GMCHত ভৰ্তি কৰোৱা হৈছিলে। অৱশেষত 7 দিনৰ অন্তত শনিবাৰে GMCHত মৃত্যু হয় মহিলাগৰাকীৰ। ইতিমধ্যে ঘাতক আব্দুল ৰহিমক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে। শক্তি বিভাগৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ। 24 ঘণ্টা বিদ্যুৎ যোগানৰ প্ৰতিশ্ৰুতি দি ৰাইজৰ লগত বিদ্যুতৰ লুকা ভাকু খেলা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে ৰাইজে। শনিবাৰে দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে। এফালে বিদ্যুতৰ লুকা ভাকু, আনফালে স্মাৰ্ট মিটাৰৰ নামত লুণ্ঠন চলোৱা শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে ৰাইজে। স্মাৰ্ট মিটাৰৰ লুণ্ঠন ৰাজ আৰু অনিয়মীয় বিদ্যুৎ যোগানৰ বিৰুদ্ধে পাণবজাৰস্থিত শ্বহীদ ন্যাসৰ কাৰ্যালয়ৰ পৰা আঁচুৱে বাহিৰ কৰে বিক্ষোভ কাৰ্যসূচী। বাক্সাৰ খৰিজা বিজনেছ বৰপেটা মিলন বজাৰত বৰ্ধিত বিদ্যুৎ মাচুলক লৈ ৰাইজৰ ক্ষোভ। স্মাৰ্ট মিটাৰৰ বিসংগতিক লৈ বিদ্যুৎ গ্ৰাহকসকলে ৰাজপথলৈ ওলাই আহি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। হাটিঙিমাৰীতো বিদ্যুৎ বিভাগৰ বিৰুদ্ধে গ্ৰাহকৰ ক্ষোভ। স্মাৰ্ট মিটাৰৰ নামত মনে সজা বিল বনাই বিদ্যুৎ বিভাগে লুণ্ঠন চলোৱাৰ অভিযোগ হাটিঙিমাৰী গ্ৰাহকৰ। লগতে উৎকট গৰমৰ সময়ত দায়িত্বজ্ঞানহীন বিভাগটোৱে ভালদৰে বিদ্যুৎ যোগান নধৰাৰো অভিযোগ বিভাগটোৰ বিৰুদ্ধে। স্মাৰ্ট মিটাৰৰ বিসংগতিক লৈ কৰিমগঞ্জত কংগ্ৰেছৰ ব্যাপক প্ৰতিবাদ। কৰিমগঞ্জৰ ইন্দিৰা ভৱনৰ সন্মুখত শক্তি মন্ত্ৰী নন্দিতা গাৰ্লছাৰ পুত্তলিকা দাহ কৰে প্ৰতিবাদকাৰীসকলে। সোণাপুৰৰ চেনিমূৰত উন্নয়নৰ ফুকুলা স্বৰূপ। স্বাধীনতাৰ 78 বছৰৰ পিছতো চেনিমূৰ বাসী ৰাইজে লাভ নকৰিলে এটা পকীপথ। চেনিমূৰৰ পৰা যুগদল সংযোগী বিধ্বস্ত পথেৰে যাতায়াতৰ নামত নৰক যন্ত্ৰণা ভুগিছে ৰাইজে। গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিজুলী ঢেৰেকনিৰ লগতে ধাৰাসাৰ বৰষুণ। দেওবাৰে পুৱাই অহা এজাক বৰষুণতে প্লাৱিত হৈ পৰে গুৱাহাটী মহানগৰীৰ কিপাটা অঞ্চল। বাট পথ জলমগ্ন হৈ পৰাত পুনৰ বিপাঙত পৰিল পথচাৰী তথা বাহন চালকসকল। নৰেজাক বৰষুণতে ডুবিল মহানগৰীৰ ছয়মাইল পাঞ্জাবাৰী সংযোগী পথটো। একাঠোৰ পৰা একঁকাল পৰ্যন্ত পানীত বুৰ গ'ল সদা ব্যস্ত পথটো। কৃত্ৰিম বানৰ মাজত বিপদজনকভাৱে যাতায়াত কৰিবলগীয়া হয় অঞ্চলটো ৰাইজে। কামৰূপ মহানগৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপত ফাটিল জাইকা পানীৰ পাইপ। পকী পথ জাইকা পানীৰ পাইপ ফাটি হুৰা হুৰে বৈ গ'ল জাইকাৰ পানী। খন্তেকতে নদী সদৃশ পৰিৱেশলৈ ৰূপান্তৰ হৈ পৰে হেঙেৰাবাৰী পথটো। গুৱাহাটীৰ বশিষ্ঠ দেৱালয়ত শোকাবহ ঘটনা। বশিষ্ঠ নৈত পৰি এজন ভক্তৰ মৃত্যু। হঠাৎ বশিষ্ঠ নৈৰ জলস্তৰ বৃদ্ধি পোৱাত পানীৰ সোঁতত উটি গৈ কৃষ্ণপ্ৰসাদ নামৰ ভক্তজনৰ মৃত্যু হয়। শনিবাৰৰ পৰা লোকজন নিখোজ হৈ আছে। চামগুৰিৰ কদমগুৰি ভয়ংকৰ পথ দুৰ্ঘটনা। দ্ৰুতবেগী মটৰচাইকেলৰ খুন্দাত প্ৰাণ গ'ল এটি 6 বছৰীয়া শিশুৰ। দুৰ্ঘটনা সংঘটিত কৰা মটৰচাইকেল আৰোহীক ৰাইজে ধৰি গতালে আৰক্ষী। বঙাইগাঁৱত অঘটন। নিৰ্মীয়মান পাঁচমহলীয়া অট্টালিকাৰ পৰা পৰি এজন শ্ৰমিকৰ মৃত্যু। মৃত শ্ৰমিকজনৰ নাম হৈছে আব্দুল কাইম। বঙাইগাঁৱৰ দৈনিক বজাৰত সংঘটিত হৈছে এই শোকাবহ ঘটনাটো। অট্টালিকাৰ ওপৰত কাম কৰি থকাৰ সময়তে হঠাতে শ্ৰমিকজন তলত পৰি যায়। ৰছিয়া হাতীৰ আক্ৰমণত প্ৰাণ গ'ল মাউতৰ। গোলাঘাটৰ শালমৰাত ঘটিল এই শোকাবহ ঘটনা। মৃত মাউতজনৰ নাম হৈছে চফিক আলী। দেৰগাঁৱৰ পৰা গোলাঘাটৰ বন বিভাগৰ কাৰ্যালয়লৈ যোৱাৰ সময়তে এই অঘটনটো সংঘটিত হয়। হোজাইত নিশা বন্যহস্তীৰ তাণ্ডৱ। মেলিকবস্তী অঞ্চলত বন্যহস্তীৰ জাকে চলাই তাণ্ডৱ। খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা বন্যহস্তীৰ জাকটোৱে নিশা জনাঞ্চলত মূত্ৰ বিচৰণ কৰাত আতংকিত হৈ পৰে গাঁওবাসী।
দেওবাৰে বিশ্বনাথ সমষ্টিৰ বিহালী আৰু বাঘমৰা মণ্ডলত দুখনকৈ সাংগঠনিক সভাত অংশগ্ৰহণ কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। বিহালী বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ দায়িত্ব লাভ কৰাৰ পাছতেই মন্ত্ৰীগৰাকীয়ে সাংগঠনিক সভাত অংশগ্ৰহণ কৰে। উত্তৰ কৰিমগঞ্জত পথ নিৰ্মাণৰ ব্যাপক দুৰ্নীতি। ৰাইজৰ এই অভিযোগৰ পাছতে কৰিমগঞ্জ লক্ষী বাজাৰ গড়কাপ্তানী পথটোত উপস্থিত হৈ পথ নিৰ্মাণত হোৱা বিসংগতি নিজে পৰীক্ষা কৰালে সমষ্টিটোৰ বিধায়ক কমলাক্ষতি পুৰকাষ্ঠাৰ। 12 কোটি টকা ব্যয়েৰে নিৰ্মাণ হোৱা কৰিমগঞ্জ লক্ষী বাজাৰ পথটোৰ বিসংগতি দেখি ক্ষোভিত হৈ পৰিল বিধায়কগৰাকী। পাছত নিম্নমানৰ সামগ্ৰীৰে নিৰ্মাণ কৰা পথটো বিভাগীয় উৰ্ধতন কৰ্তৃপক্ষক অৱগত কৰাৰ লগতে নিৰ্মাণস্থলীত বিভাগীয় কৰ্মীক বিধায়কগৰাকীয়ে নিয়োজিত থকাৰ নিৰ্দেশ দিয়ে। 2025 বৰ্ষৰ পৰা বন্ধ হ'ব বাংলা ইটা ভাটা। বকুৰ চমৰীয়াত ইটা ভাটা লৈ ৰাজহুৱা শুনানি। খেতিপথাৰ তথা কলহী নৈ কাষত লালচা নালিয়ে স্থাপন কৰিব বিচৰা ইটা ভাটাৰ বিৰুদ্ধে ৰাজহুৱা শুনানি গ্ৰহণ কৰে প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ সঞ্চালক ডঃ অৰূপ কুমাৰ মিশ্ৰই। যোৰাবাটত ৰেলৱে মাল গুদাম শ্ৰমিক সংঘৰ সংবাদমেল। ৰেলৱে শ্ৰমিকৰ সমস্যাসমূহ শীঘ্ৰেই সমাধানৰ দাবী ভাৰতীয় ৰেলৱে মাল গুদাম শ্ৰমিক সংঘৰ। সংঘৰ উত্তৰ পূবৰ মাণ্ডলিক সমিতিয়ে সোণাপুৰত আয়োজন কৰা এক সংবাদমেলত এই দাবীসমূহ উত্থাপন কৰে। নিউজ 18 ইম্পেক্ট। সোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা গাঁত সন্দৰ্ভত শনিবাৰে নিউজ 18ত বাতৰি সম্প্ৰচাৰ কৰাৰ পাছতেই গাল উৰিল ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ। দেওবাৰে মেৰামতি কৰা হ'ল সোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হোৱা গাঁতটো। দবকাৰ জংগল ব্লকৰ এটা কালভাৰ্টে জীয়াটো ভুগাইছে সাধাৰণ ৰাইজক। উক্ত কালভাৰ্টটো ঠিকাদাৰ হেমাহিৰ বাবে অসম্পূৰ্ণ হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ, যাৰ বাবে ৰাইজৰ লগতে ছাত্ৰ ছাত্ৰীয়ে উপায়হীন হৈ ঠিকাদাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে। চামগুৰি উদমাৰী পথ নিৰ্মাণৰ দাবীত শতাধিক চাহ শ্ৰমিক ৰাইজৰ প্ৰতিবাদ। চামগুৰিৰ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইনে কঠালগুৰিৰ পৰা ৰঙামাটি পৰ্যন্ত অতিশয় জৰাজীৰ্ণ পথটো নিৰ্মাণৰ ক্ষেত্ৰত বিধি পথালি দিয়াৰ অভিযোগ উত্থাপন কৰি অঞ্চলটোৰ লোকসকলে সাব্যস্ত কৰে প্ৰতিবাদ। গোলাঘাটৰ সাংসদ গৌৰৱ গগৈক ৰাজহুৱা সম্বৰ্ধনা। গোলাঘাট জিলা কংগ্ৰেছৰ উদ্যোগত আয়োজিত সম্বৰ্ধনা অনুষ্ঠানত জিলাখনৰ ব্লক কংগ্ৰেছ, যুৱ কংগ্ৰেছ, মহিলা কংগ্ৰেছ, সেৱা দল আদিৰ লগতে বিভিন্ন সংগঠনে সাংসদগৰাকীক সম্বৰ্ধনা জনায়। বজাৰত শাক পাচলিৰ দৰ আকাশলংঘী হৈ পৰাৰ পিছতো নীৰৱ চৰকাৰ প্ৰশাসন। প্ৰতি কেজি পাচলিৰ দৰ 60 টকাৰ পৰা 80 টকা পৰ্যন্ত বৃদ্ধি পাইছে। উত্তৰ গুৱাহাটী গড়ৰ বজাৰত দেখিবলৈ পোৱা গ'ল শাক পাচলিৰ জুই চাই দাম। শুৱালকুছিত ছত্তীশগড়ৰ নৱনিযুক্ত ৰাজ্যপাল ৰমেন ডেকা। দেওবাৰে শুৱালকুছিত উপস্থিত হৈ শ্ৰী শ্ৰী নসত্ৰ সেৱা লয় ৰাজ্যপালগৰাকীয়ে। তাৰ পিছতে বৃহত্তৰ শুৱালকুছি নাগৰিক সমাজে অনুষ্ঠিত কৰা সম্বৰ্ধনা অনুষ্ঠানত অংশগ্ৰহণ কৰে ৰমেন ডেকাই। দেওবাৰৰ পৰা আৰম্ভ হ'ল ভাদমাহ। এই ভাদমাহ উপলক্ষে সম্পূৰ্ণ এমাহজুৰি নামঘৰসমূহত চলিব নাম প্ৰসংগ। পবিত্ৰ ভাদমাহত লাখ লাখ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু হৈছে নামঘৰ কৰ্তৃপক্ষ। ভাদমাহ উপলক্ষে ৰাজ্যৰ সত্ৰ নামঘৰত এতিয়া গুঞ্জৰিত হৈছে নামৰ ধ্বনি। ঐতিহাসিক আঠখেলীয়া বৰনামঘৰতো আৰম্ভ হ'ল মাহজোৰা চাৰি প্ৰসংগীয়া নাম। ৰাজ্যৰ সত্ৰ নামঘৰত নামৰ ধ্বনি গুঞ্জৰিত হৈছে। ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰতো আৰম্ভ হৈছে মাহজোৰা চাৰি প্ৰসংগীয়া নাম। তেজপুৰ মাজগাঁও বৰনামঘৰত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা উপস্থিত হয়। দেওবাৰে ভাদমাহৰ প্ৰথম দিনটোতে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে বৰনামঘৰত নেদেখাজনৰ শ্ৰীচৰণত সেৱা জনায়। পবিত্ৰ ভাদমাহ উপলক্ষে হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে এতিয়া প্ৰতিটো নামঘৰ। দেওবাৰে পুৱাৰে পৰা ভাদমাহ উপলক্ষে বটদ্ৰৱা থানলৈ আগমন ঘটিছে তীৰ্থযাত্ৰী ভকত বৈষ্ণৱৰ। পবিত্ৰ ভাদমাহৰ পহিলা দিনৰ পৰাই হৰিনামৰ শ্ৰৱণ কীৰ্তনেৰে গুঞ্জৰিত হৈ পৰিছে কলিয়াবৰৰ ঐতিহ্যমণ্ডিত ভৰালী নামঘৰ। ভকত বৈষ্ণৱ দৰ্শনাৰ্থীক আদৰিবলৈ ব্যস্ত হৈ পৰিছে ভৰালী নামঘৰ পৰিচালনা সমিতি। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা ভক্ত দৰ্শনাৰ্থীৰ সমাগম ঘটিছে ভৰালী নামঘৰত। ভাদমাহৰ 1 তাৰিখে প্ৰত্যেকবাৰৰ দৰে এইবাৰো কামাখ্যা মন্দিৰত অনুষ্ঠিত হৈছে দেওধনী উৎসৱ। দেওবাৰে ভাদমাহৰ প্ৰথম দিনটোতে আয়োজন কৰা হয় দেওধনী উৎসৱ। শোণিতপুৰৰ হেমবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 75 জোপা গছপুলি ৰোপণ। বিদ্যালয়খনৰ মহাৰজত জয়ন্তী বৰ্ষৰ সৈতে সংগতি ৰাখি 75 জোপা গছপুলি ৰোপণ। উক্ত অনুষ্ঠানত উপস্থিত থাকে ৰঙাপৰাৰ বিধায়ক কৃষ্ণ কমল তাঁতীৰ লগতে অঞ্চলটোৰ বহুকেইগৰাকী বিশিষ্ট ব্যক্তি। আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। এইটো মাইট এণ্ড ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। বাতৰি আগবঢ়া।